নমস্কার, অন্যতা ভিডিঅ'লৈ স্বাগত জনাইছোঁ। বৰষুণৰ বতৰত ৰাতিপুৱাৰ পৰা আপোনালোকক লগ পাই আছোঁ। এতিয়া ছাতি লৈ পেলাই খোজকাঢ়িব আহিছোঁ। এইটো হাতত মাছ খাবলৈ গ'ল এইটো শুই গুচি গ'ল। ভিডিঅ'টো কোনো লাজ পালে নেকি জানো? কেঁচা পুখুৰীত বৰষুণৰ টোপালবোৰ কেনেকুৱা লাগিছে, খুব ভাল লাগে। কিন্তু এদিন নেৰানেপেৰা বৰষুণ দি আছে এইকেইদিন, আৰু ইয়াতে পুৰা পানী হৈছিলে, আগতে দেখিছিলেই। এতিয়াও কপিল অলপ অলপ উঠি আছে, স্পীডটো কম বাৰু। ওলাইছোঁ অফিচলৈ যাবলৈ, পুৰা পেকিঙত ওলাই, পুৰা একদম ভৰিৰ পৰা গালৈকে পুৰা পেকিং। বতৰৰ ৰূপ কি ভয়ংকৰ হৈ গৈছে! আকাশ চাবনে, তললৈ চাবনে, এনেকুৱা ভয়ংকৰ লাগিছে মানে এই জেগাখিনি। কিবা যেন তলৈ আহিব এনেকুৱা লাগিছে। আনফালে পালো আজি বান খুলিব কেইবাটাও, তাৰমানে কপিলে আকৌ ভয়াবৰ ধান কৰিব। কেমেৰাত কি আহিছে বাৰু গম নাপাওঁ, কিন্তু মানে চকুৰে যি দেখিছোঁ বহুত ভয় লাগি গৈছে। মানে আকাশখন কিবা বিশেষ মানে এনেকৈ মুকলি আকাশখন একদম মুকলি জেগাত মানে কিবা একদম ভয় লগা হৈ আছে মানে। এখন চাওক কপিলি, আজি গেট এৰিছে, মানে এতিয়ালৈকে হয়তো গেট এৰাৰ পানীটো এতিয়ালৈকে ইয়াতে পোৱাহি নাই। মানে এতিয়া ইমান পানী বাঢ়ি গ'ল, যদি গেট এৰা পানীখিনি ইয়াতে আহি গ'লে চাগে কি হ'ব। মানে আগৰ বানপানীটো ৰূপ ল'বলৈ বৰ বেছি সময় নাই চাগে। কি ভয়ানক লাগিছে চাওক, আপুনি আকাশখনে চাবনে, নদীলৈকে চাবনে, চাওকচোন কেনেকুৱা লাগিছে। আগৰ বাৰ পানীহে আহিছিল, কিন্তু বতৰটো এনেকুৱা নাছিলে। কিন্তু এইবাৰ আপোনাৰ বতৰটো এনেকুৱা বেছি ভয়াৱহ হৈছে। এতিয়া মই যে আহি আছোঁ তেনেকুৱা মানে কিবা এটা বুকুখন ধুম নহৈ আহিছে। এনেকুৱা লাগিছে বৰষুণ, নদীখন চাওক, ৰৈ দিব লগা হৈ গ'ল আৰু। বৰষুণ চাওক কিমান বেছি, কেমেৰাটো তেতিয়া বুলি সোমোৱাই দিলোঁ, দি পেলাই অকণমান ৰৈ দিছোঁ আৰু। কেনেকুৱা কেনেকুৱা মানে কেনেকুৱা বৰষুণ চাওক একো নেদেখে। আৰু মোৰ লগত আৰু ভাইটি এজন লগ পালোঁ ইয়াতে, এই অৱস্থা নাই। কি নাম নন্দ লস্কৰ, মই ইয়াতে লগ পাইছোঁ বাৰু। অৱস্থা নাই গোটেইটো ভিজি কৰি গ'লে। আৰু ক্লিপটো দেখিলে মানে কি হয়, ৰাতিপুৱা যিটো দেখিছিলে এতিয়া অলপমান পানীটো বাঢ়িছে, কিন্তু স্পীডটো প্ৰায় একে আছে। কিন্তু কথাটো হ'ল কি, যিটো হেৰি এৰিছে, বান্ধবোৰ এৰিছে, সেইখিনি পানী ইতিমধ্যে ইয়াতে পোৱাহি নাই। এতিয়া আগতৰত খবৰ লৈ গম পাইছোঁ যে তাতে য'ত মানে ইতিমধ্যে সেই পানীখিনি পাইছে, তাত মানে বহুত বেয়া অৱস্থা কৰি দিছে। গতিকে আমাৰ এইখিনি পোৱাত এতিয়া গোটেই পথাৰ চথাৰবোৰ ভৰ্তি হৈ আছে, গতিকে কি অৱস্থা হয় বাৰু। আহিলোঁ মোৰ ভাইটি নিপুৰ ঘৰলৈ। একচুৱেলি তাক আগতে দেখাইছিলোঁ, ক'ত গ'লে এইটো বন্ধু, এইটো মই বহি আছোঁ, উঠিব এলাহ লাগিছে একচুৱেলি। মানে তাক আগতে দেখাইছিলোঁ, মই ভাবিছিলোঁ তাৰ মানে কিছুমান প্ৰতিভাখিনি মানে মই
দেখাম বুলি ভাবি আছিলোঁ বহুত দিনৰ পৰা, কিন্তু মানে নিমিলে। আজি বোলে অকণমান সময় আছে হাতত, তাৰ ওচৰৰ পৰা আহোঁগৈ। আহিলোঁ, এতিয়া দেখুৱাই আছোঁ আপোনালোকক। এইখিনি চাওক, ভূপেন হাজৰিকা, আকৌ এই কোন আছিলে নিবু, এই কৃষ্ণ নাম চাম মই নাম নাজানো, কিন্তু বৰ ভাল পাওঁ মানুহজনক, আৰু আমাৰ শ্ৰদ্ধাৰ নিপন গোস্বামী, আৰু এইজন কোন আছিলে, সৌৰভ ৰাজ সৌৰভ ৰাজ। এইখিনি সি আঁকিছে, আৰু আছে, মই দেখাই আছোঁ। ক'ত আছে, অঁ এইফালে, অঁ এইখন আহা নাই, দেখোন জুবিন দা মৰমৰ। এখন বন্ধু পানী কাপোৰ দিয়া আছে নেকি, এইটো পলিথিন পলিথান দি আছে, গতিকে অকণমান হেৰি হোৱা নাই। অঁ আহিছে এতিয়া, আৰু এইটো ৱাল পেইণ্টিং কৰি যায়হি। এইটো কি হোম চুইট হোমটো তই বনাইছ নেকি? অঁ, আৰু এইকেইডাল গদা বনাইছে সি, মুঠতে আছে আৰু তাৰ হাতৰ কাম। এইফালে এইটো এটা, আৰু এইফালে ৱাল পেইণ্টিং, এইটো ৱাল পেইণ্টিং, বৰ ধুনীয়া ধুনীয়া ৱাল পেইণ্টিং কৰে সি। আৰু এইখন এখন সি বনাইছে, পেলনীয়া সামগ্ৰী দিয়ে বনাইছে, সি নিজেও বনায় আৰু বেলেগকো শিকাইছে। বিষ্ণুপ্ৰসাদ ৰাভা, তাৰপিছত মই এইখিনি দুৰ্যোধন মহাভাৰত ন, মই নামবিলাক মই নাজানো বাৰু, এজন এজন কি নাম, নীতিশ, অঁ নীতিশ বৰদাস, মই নামখিনি নাজানো, কিন্তু মই এইখিনি কি এনেই বেকাৰ হৈছে ন। এইটো এটা নেচাৰেল চিনেৰী, অঁ কি আছিলে, কংস মানে ৰাৱণ নেকি, আচ্ছা কংসও আছিল নেকি, ৰাৱণ ৰামায়ণৰ ৰাৱণ, এই শ্ৰীকৃষ্ণনে কিহত কংস কৈছিল নেকি, ৰামায়ণৰ ৰাৱণ ঢুকালে অৰবিন্দ ত্ৰিবেদী, নেদেখাওঁ মোৰ ভয়হে লাগে, এইখন এইখন মোৰ কিন্তু মই ভয় খাইছোঁ দেই। শিৱ এজন এনেই এনেই একা ন, এনে এজন আঁকিছিলোঁ মহাদেৱৰ খন, অকণমান মানে অকণমান হেৰি হ'ল আৰু, অঁ অঁ এইখন চাওক মজা আছে, কে কে মোহন জনপ্ৰিয় জ্যোতি, আৰু ইয়াকতো ক'বই নালাগে, অঁ আশ্চৰ্য, মোৰ ভাল লগা শিল্পী, সিও খুব ভাল পায়, কিন্তু ডিম্পুক সি বনাইছিলে, ডিম্পুকো মানে ভাল পায়, সেইকাৰণে ভাল পোৱা মানুহখিনি আঁকিছে। কামপুৰ চাগে প্ৰায় মানুহে জানেই তাৰ বিষয়ে, আৰু যিসকল নাজানে, কোনোবাই যদি সি মানে ধৰি লওক কোনোবাই যদি অৰ্ডাৰ দিয়ে নিজে সি ধুনীয়াকৈ মানে পূৰা একে আঁকি দিয়ে, মানে সেইখিনিও আছিল চাগে, সেইখিনি অলৰেডি সি চাগে দি দিছে, বহুত মানুহক আঁকি আঁকি দিছে, আৰু কাম যদি কোনোবাই তেওঁক কণ্টেক্ট কৰিব বিচাৰে কণ্টেক্ট কৰিব পাৰে, মই যদি মোক কমেণ্টত জনাব, মই তাৰ নম্বৰটো মই ডেছক্ৰিপশ্যনত দি দিম। ৱাল পেইণ্টিং কৰোঁ আৰু পৰ্ট্ৰেইট ড্ৰয়িং কৰোঁ, কাৰোবাক যদি লাগে, কাৰোবাক গিফ্ট দিবলৈ হওক বা মা দেউতাৰ ফটোখন হওক ড্ৰয়িং কৰিবলৈ হ'লে, তেতিয়া মোলৈ কণ্টেক্ট কৰিব পাৰে। আৰু কামপুৰ অঞ্চলত আপোনাৰ কাৰোবাৰ ঘৰত যদি এনেকুৱা ৱাল পেইণ্টিং লাগে, এনেকুৱা আছে, এনেকুৱা সকলো ধৰণৰ ভাল ভিডিঅ' কেনেকুৱা পালে ভিডিঅ'টো জনাব, মোৰ ভিডিঅ'টো ভাল নাপায় বাৰু, কাৰণ ভিউজ নাহেই মোৰ, যিসকলে চাইছে বহুত ধন্যবাদ, লগ পাম এটা নতুন ভিডিঅ'ৰে, ভিডিঅ'বোৰ চাই থাকিব, ধন্যবাদ।